নিয়রর মুকুতা হই আহিনর পুয়তি লই সপনে রংখানিরে ছোৱালীজনীক আমি বেয়া নাপাওঁ নহয়। বাইদেউ তাইক বেয়া পায় ন মা? বাইদেউক ফোন এটা কৰি কওঁ না, নীলাৰ চকু ভাল হ'ল বুলি। এতিয়া নীলা আৰু মোৰ সম্পৰ্কটোক লৈ বাধা দিবলৈতো একোৱে নাই। তাৰমানে তুমি বিয়াৰ পিছত এম এ কৰিছা? অঁ, তেখেতে বিচাৰিছিলে কাৰণে কৰিলোঁ। হাউ ষ্ট্ৰেঞ্জ, এইবোৰ কথা মই একো গমেই নাপাওঁ। কষ্টৰ দিনবোৰৰ কথা পাপাৰে মোক উলিয়াবলৈ নিদিয়ে। তুমি মোক এইবোৰ কি কৰি দিলা দিগন্ত? মোৰ চকুকেইটা বিৰাত বিষাইছে দিগন্ত, মই একো দেখা নাই। ঠিক আছে তেনেহ'লে বৰুৱা, আপুনি মিটিংখন এৰেঞ্জ কৰি ডেটটো ঠিক কৰি মোক জনাব। অ'কে, ৰাখিছোঁ। গুড ইভিনিং পাপা। গুড ইভিনিং। কি হ'ল, তই দেখোন আজি ঘৰতে আছ, ক'তো যাবলগীয়া নাই নেকি? তুমি মোক ঠাট্টা কৰিছা? ঠাট্টা নাই কৰা মই, আজি মই তোক ঘৰত এনেকৈ দেখি আচৰিত হৈছোঁ। পাপা, মই যে তোমাক সেইদিনা কৈছিলোঁ যে মায়ে ঘৰত থাকি ব'ৰ হয়, ঘৰৰ চাৰিসীমাৰ ভিতৰত থাকি দুখ পায় কষ্ট পায়, সেয়া সত্য নাছিল। আচলতে সেয়া মই ভবা কথাহে আছিল। মায়ে ঘৰত থাকি সুখী, মাৰ একো আক্ষেপ নাই। তই আজি হঠাৎ এইবিলাক কথা কোৱাৰ অৰ্থটো কি? হঠাৎ নহয় পাপা, মইতো তোমাক ক'ব কাৰণে বিচাৰি আছিলোঁ, বিচাৰিহে পোৱা নাছিলোঁ। আৰু মইতো গোটেই দিন ঘৰতে আছোঁ, তুমিহে নাছিলা। সেইবাৰ তই মোক ঠাট্টা কৰা নাইতো? তই যে ক'লি সেইদিনাখন তই কোৱা কথাবিলাক ভুল আছিল, সেই কথাবিলাক এতিয়া তই ফিল কৰাৰ কাৰণটো কি? মায়ে নিজেই কৈছে মায়ে ঘৰত থাকি সুখী। মায়ে? মায়ে সঁচাকৈ কৈছেতো? কৈছে পাপা। আৰু এয়াও কৈছে যে মায়ে তোমাৰ পৰা যিমান বিচাৰিছিল তাতকৈ বেছি পাইছে। তুমি বহুত লাকি পাপা। তোৰ মাৰে এনেকৈ ক'ব বুলি মই জানো, ক'ব লাগিব আৰু এনেকৈ ক'বলৈ তেওঁ বাধ্য। পাপা, মাক তেনেকৈ ক'বলৈ তুমি বাধ্য কৰোৱা নাইতো। নীলা। পেহী, আন্ধাৰখনতনো কি কৰিছ? আন্ধাৰতো এটা ৰং আছে নহয় পেহী। ক'লা, কোলাৰ মাজতো চোৱাচোন জিলিকি থকা বস্তুবোৰ। মোৰ এনে লাগিছে যেন মই ৰংবোৰৰ পৰা বহুত দিনলৈ বিচ্ছিন্ন হৈ আছিলোঁ, আকৌ নতুনকৈ আৱিষ্কাৰ কৰিছোঁ। গোটেইবোৰ যেন নতুন লগা হৈছে। তোৰ অন্ধকাৰ জীৱনটো যে ইমানতে অন্ত পৰিল, ৰক্ষা পৰিলি। সেই এক্সিডেণ্টটোৰ পাছত মোৰ মা আৰু দেউতাৰ মৃতদেহ দুটা
এইখিনিতে রাখিছিল নহয় পেহী? মই নাজানো নহয়, মই তেতিয়া নাছিলো নহয় ইয়াত। এইখিনিতে হ'ব, কাৰণ সেই ষ্টেপ দুটাৰে মই নামি আহিছিলোঁ। নামি আহি মই সৌফালে ঘূৰিছিলোঁ। দিগন্তৰ বায়েক মাইনা বা আৰু খুৰা খুৰীয়ে মোক ধৰি আনি ইয়াত বহুৱাইছিল। মই সকলো গম পাই আছিলোঁ, কিন্তু চকুৰে দেখা নাছিলোঁ। এইখিনিতে আছিল মা দেউতাৰ নিথৰ মৃতদেহ। মই ইয়াতে বহি পৰিছিলোঁ বে। কোনোবাই হয়তো তেওঁলোকৰ মুখ দুখন উলিয়াই দিছিল। কেনেকুৱা হৈ আছিল বাৰু তেওঁলোকৰ মুখ দুখন? হাঁহি আছিল, যন্ত্ৰণাৰে ভৰি আছিল, নে মোক এৰি থৈ যোৱাৰ দুখন বেজাৰে আৱৰি আছিল? ইমান দূৰ ভগীয়া মই পে। মৃত্যুৰ সময়ত মই মা দেউতাৰ মুখ দুখনো দেখা নাপালো, জীৱনত কোনোদিনে চাবলৈ নাপাওঁ মাৰ সেই মৰম লগা মুখখন। মই বৰ দুৰ্ভগীয়া হওঁ পেহী, বৰ দুৰ্ভগীয়া। মই আই মা, অ' দেউতা, জীৱন দেখা পাইছো দেউতা, কিন্তু তোমালোক দুয়ো আজি নাই। মোক এৰি তই কিয় গুচি গলা দেউতা? মা কিয় এৰি গুচি গলা তোমালোক দুয়ো? মানুহৰ মনবোৰ যে বুজিয়ে পাব নোৱাৰি, মায়ে ইমান সুখী আছে অথচ দেখিলেতো গমেই নাপায়। আচলতে বেলেগৰ কথা ভাবিবই নালাগে, নিজৰ কথা ভবাই ভাল। মা পাপা য'ত সুখী আছে তাতেই থাকক, কিন্তু মই জীৱনটোত বহুত বেছি বিচাৰোঁ। মই উৰিব বিচাৰোঁ, মাৰ নিচিনা যি পাইছোঁ তাতেই সন্তুষ্ট হৈ মই থাকিব নোৱাৰোঁ। অঁ ৰক্তিম, কোৱা, তুমি মোক বুজিয়ে পোৱা নাই ৰক্তিম। মোৰ কাৰণে ভাল পোৱা বেয়া পোৱা সেইবোৰ চব খন্তেকীয়া, আৰু একেটা বস্তুতে সন্তুষ্ট হৈ থাকিব পৰা ছোৱালী মই নহয় দাৰি। অঁ, জোৰপুৰি হাত পালেহি গমেই নাপাওঁ। দিগন্ত, তই একো খা খবৰ নাৰাখ নেকি? তাৰ কোনো ভূক্ষেপেই নাই দেখিছানে? এহ, মই খবৰ আনি দিয়াৰ পিছতো তাৰ কোনো ভূক্ষেপেই নাই দেখিছানে? ঐ, শুনিছনে নাই, তোৰ যে পৰহিলৈ ৰিজাল্ট দিব। কিনো চিঞৰ বাখৰখন কৰি আছা? মইতো কেতিয়াবা জানো 17 তাৰিখে ৰিজাল্ট দিব বুলি। খবৰ পাও পাই যে মনে মনে বহি আছ। কি কৰিব লাগে, তহঁতৰ নিচিনাকৈ চিঞৰ বাখৰ কৰি থাকিব লাগে নেকি? দিব দিব, ৰিজাল্টহে দিব। নীলাঞ্জনা
ঐ দিগন্ত, দিগন্ত কতনো সোমাই থাকে গৈ জানো? ঐ দিগন্ত, ঐ দিগন্ত, কি হল দেউতা? এই গৰমখনত মই ওলাই গলো কাৰণেহে খবৰটো পালো, নহলেতো একো গমেই নাপালোহেঁতেন আমি। খবৰটো কি, বেয়া খবৰ নে ভাল খবৰ? পৰহিলৈ এই গাধটোৰ ৰিজাল্ট দিব, গমকে নাপায়সি। অ', জোৰপুৰি হাত পালেহি গমেই নাপাওঁ? দিগন্ত, তই একো খা খবৰ নাৰাখ নেকি? তাৰ কোনো ভূক্ষেপেই নাই দেখিছানে? এহ, মই খবৰ আনি দিয়াৰ পিছতো তাৰ কোনো ভূক্ষেপেই নাই দেখিছানে? ঐ, শুনিছনে নাই, তোৰ যে পৰহিলৈ ৰিজাল্ট দিব। কিনো চিঞৰ বাখৰখন কৰি আছা? মইতো কেতিয়াবা জানো 17 তাৰিখে ৰিজাল্ট দিব বুলি। খবৰ পাওঁ, পাই যে মনে মনে বহি আছ। কি কৰিব লাগে, তহঁতৰ নিচিনাকে চিঞৰ বাখৰ কৰি থাকিব লাগে নেকি? দিব দিব, ৰিজাল্টহে দিব। হেৰি, ইয়াৰ গাত কথাই লগা নাই দেখিছে? একো চিন্তা কৰিব নোৱাৰে নেকি? ইমান ডাঙৰ ৰিজাল্ট এটা দিব আৰু সি কিনো চিঞৰ বাখৰ কৰি থাকা? দিব আৰু ৰিজাল্ট, ৰিজাল্টহে দিব। পেহী, মোৰ কিয় এনেকুৱা লাগিছে তুমি যেন মোক কিবা এটা ক'ব বিচাৰিছা? হয়নে নহয় কোৱা, তই কেনেকৈ জানিলি? এনেই আইডিয়া এটা কৰিছোঁ, মোৰ আইডিয়াটো ভুলো হ'ব পাৰে। মই এবাৰ দিগন্তৰ বাপেকৰ ওচৰৰ পৰা আহোঁ বুলি ভাবিছোঁ। কিয়, মোৰ কাৰণে টোপোলা পেলাব যোৱা নেকি? মোৰ টোপোলা বন্ধাৰ কথাহে কওঁ বুলি ভাবিছোঁ। মানে তেওঁ মোক বন্দবস্ত কৰিছিল তোক চোৱা চিতা কৰাৰ বাবে, কৈছিল। ককাইদেউ, অঁ আহিলি। শুন, তোৰ বেলেগ কাম নাই, ছোৱালীজনী আৰু তোৰ নিজৰ কাৰণে ৰন্ধা বঢ়া কৰা, নিজৰ বুলি ঘৰখন চোৱা চিতা কৰা, সেইখিনি আৰু। কিমান দিন থাকিব লাগিব? যিমান দিন পাৰ, যদি ভগৱানে ছোৱালীজনীৰ চকু দুটা ভাল কৰি দিয়ে তাৰপাছত যাবিগৈ আৰু। থাকিম বাৰু, ভাইকেইটাৰ ওপৰতনো আৰু কিমান বুজা হৈ থাকিম, সিহঁতে একো নকয় কিন্তু বুজি পাওঁতো। হ'ব দিয়ক, থাকিম, তাই যেতিয়া ভাল হ'ব তেতিয়া গুচি যাম। মই তেনেহ'লে নিশ্চিত হ'লো আৰু। অঁ, তোৰ ভাল হ'ল যেতিয়া আৰু মোৰ যাবৰ হ'ল, তাকে ককাইদেউ কংগৈ বোলো মোক পঠাওক আৰু। ককাইদেউ পঠোৱাৰ পাছত মই যদি তোমাক যাবলৈ নিদিওঁ? তুমি কিয় ভাবি লৈছা যে তুমি মোক এৰি গুচি যাব লাগে? মোৰ বন্দবস্তটোতো তেনেকৈ হৈছিল। ইমান দিনে তুমি কি মোৰ লগত বন্দবস্তৰ কাৰণে আছিলা? সেই ঘটনাৰ পাছৰ পৰা মই তোৰ চকুলে চাব পৰা নাই। টকাৰ কাৰণে মই ইমান নিচ লগা কাম কৰিছিলো, মোৰ নিচিনা পাপী মানুহ তোৰ লগত থাকিলে তোৰ অপকাৰ হ'ব আই। ইমান দিনে তুমি কি মোৰ লগত বন্দবস্তৰ কাৰণে আছিলা? তোমাৰ যদি টকাৰ প্ৰয়োজন আছিল তেনেহ'লে তুমি মোক তই তই বুলি নামাতিলাহেঁতেন। অ ছোৱালী, মই আকৌ তোক তই বুলিহে মাতিম দেই,
আপুনি বুলিতো মাতিব নোৱাৰো আৰু কিবা তুমি বুলি ক'লে আপোন আপোন নালাগে তুমি যদি মোক নিজৰ বুলি ভাবিব পাৰিছা তেন্তে তই বুলি মাতিব পাৰা তই আকৌ বেয়া চেয়া নাপাওঁতো কি যে কথা কোৱা বেয়া কিয় পাম ভালহে পাম নহয় মানে দেচোন মই তোৰ পৰা দৰমহা লৈ কাম কৰিছো সেই হিচাপেতো তই মোৰ মালিকনীয়ে হলি মই কাম কৰা মানুহজনীৰ মালিকনীক যদি তই বুলি কয় লাজ চাজ পাব পাৰ নহয় মোক বন কৰা ছোৱালী নালাগে পেহী মোৰ অন্ধকাৰ জীৱনত মোৰ লগত থকা মোক এজনী লগ লাগে এডাল লাখুটি লাগে তুমি সেই লাখুটিডাল হৈ মোৰ লগত থাকা পেহী মোক নিজৰ বুলি ভাবি মোৰ লগত থাকা হ'ব দে লাখুটি হৈয়ে থাকিম খুচা এটা কথা বেছি উৎপাত কৰিলে লাখুটিৰে আকৌ ধাৰব ধাৰবো দিম মোৰ চকুকেইটা ভাল হোৱাৰ লগে লগে তোমাৰ মোৰ প্ৰতি সেই আন্তৰিকতাটো নোহোৱা হৈ গ'ল নেকি পেহী এ ৰহ আন্তৰিকতানো ক'লৈ যাব কিন্তু এতিয়াতো তোৰ মোক প্ৰয়োজন নহ'বও পাৰে তুমি গুচি গ'লে মই কাৰ লগত থাকিম মোক এনেকৈ অকলশৰে এৰি থৈ যোৱাৰ কথা নক'বা পেহী মই বৰ অকলশৰীয়া হৈ পৰিম পেহী অঁ তুমি যদি মোৰ লগত থাকি বেয়া পাইছা তেনেহ'লে মই তোমাক জোৰ নকৰোঁ তোমাৰ যদি টকা পইচা কম হৈছে মোক সেয়াও কোৱা নালাগে অ' মোক পইচা নালাগে পইচাৰ কাৰণে মই যিটো কাম কৰিছিলোঁ তাৰ গ্লানিয়ে মোক খাই আছে সেই ঘটনাৰ পাছৰ পৰা মই তোৰ চকুলে চাব পৰা নাই অ' টকাৰ কাৰণে মই ইমান নিচ লগা কাম কৰিছিলোঁ মোৰ নিচিনা পাপী মানুহ তোৰ লগত থাকিলে তোৰ অপকাৰ হ'ব আই পেহী তুমি আগতেও এবাৰ পাপ কৰা কথা কৈছিলা তুমিনো কি ইমান ডাঙৰ ভুল কৰিলা কোৱাচোন তোৰ যে সেই ঘটনাটো হৈছিল মনত পৰিছেনে মই যে ঘৰলৈ যাওঁতে লিখি যাও এতি এতি পণ শুনি